গুড মৰ্ণিং এভৰিওৱান। কৰোণা ভাইৰাছৰ ভয়াৱহতাৰ কাৰণে আজি গোটেই ভাৰতবৰ্ষৰ লগতে অসমত যি বন্ধৰ প্ৰভাৱ পৰিছে, তাৰ ফলত বিশেষকৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলে বেছি চাফাৰ কৰিবলগীয়া হৈছে। আমাৰ যিখিনি তেওঁলোকৰ ছেলেবাছ বা কোৰ্ছ আছিলে, আমি সময়ত সেইখিনি শেষ কৰিব পৰা নাই। আৰু এতিয়া যিহেতু ভাৰত চৰকাৰে 21 দিনৰ কাৰণে 21 ডেইজৰ কাৰণে লকডাউন ঘোষণা কৰিছে, ফলস্বৰূপে আমাৰ শিক্ষক তথা ছাত্ৰ ছাত্ৰীসকলে এতিয়া যথেষ্ট সময় তেওঁলোকৰ হাতত আছে, তেওঁলোকে ঘৰতে বহি সময় অতিবাহিত কৰিবলগীয়া হৈছে। সেইকাৰণে মই মোৰ ছাত্ৰ ছাত্ৰীসকলক আটাইকে মই এটা অনুৰোধ জনাম, যাতে এই সময়খিনি তেওঁলোকে এনে নষ্ট নকৰে, তেওঁলোকে যাতে সময়খিনি তেওঁলোকৰ পঢ়া শুনাত ব্যয় কৰে আৰু পৰীক্ষাৰ কাৰণে তেওঁলোকে যাতে প্ৰস্তুত হয়, সেইটোৱে মই তেওঁলোকক অনুৰোধ জনাম। লগতে যিহেতু আমাৰ কোৰ্ছ বহুখিনি ৰৈ গৈছে, মই BA ছেকেণ্ড ছেমিষ্টাৰ মেজৰ যিখন প্ৰথম কাকত ফাৰ্ষ্ট পেপাৰ চাইক'লজিকেল ফাউণ্ডেশ্যন অফ এডুকেশ্যন, সেই পেপাৰখনৰ এটা বিশেষ এটা টপিক আজি মই আলোচনা কৰিবলৈ বিচাৰিছোঁ, ছাত্ৰ ছাত্ৰীসকলে যাতে এই লেকচাৰটো তেওঁলোকে মন দি শুনে আৰু এই টপিকটোৰ ওপৰত তেওঁলোকে মই ভাবোঁ এটা ধাৰণা লাভ কৰিব পাৰিব। টপিকটো হৈছে মটিভেশ্যন এণ্ড লাৰ্ণিং। মটিভেশ্যন এণ্ড লাৰ্ণিং এই টপিকটো আমি আলোচনা কৰিবলৈ গৈ আছোঁ। আমি জানো, তাৰ আগতে এটা কথা কৈ লওঁ যে টপিকটো তিনিটা, মানে এই লেকচাৰটো সামৰি হৈছে তিনিটা মূল দিশত মানে আলোচনা কৰা হ'ব। তাৰে প্ৰথমটো হৈছে মটিভেশ্যনৰ ধাৰণা বা অৰ্থ, মিনিং এণ্ড কেৰেক্টাৰিষ্টিক্স অফ মটিভেশ্যন। ছেকেণ্ড ওৱান ইজ হোৱাট ৰোল ইজ প্লেড বাই মটিভেশ্যন ইন লাৰ্ণিং, শিক্ষণৰ ক্ষেত্ৰত মটিভেশ্যনে কেনেকুৱা ধৰণৰ ভূমিকা পালন কৰে। আৰু তৃতীয়তে, শিক্ষক এজনে শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীসকলক মটিভেশ্যন বা অভিৰুচিত কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ ভূমিকা কি, হোৱাট ইজ দ্য ৰোল অফ দ্য টিচাৰ ইন মটিভেটিং দ্য ষ্টুডেণ্টছ ইন ক্লাছৰুম, এই তিনিটা দিশত আলোচনা কৰা হ'ব। চ' প্ৰথমতে আমি মটিভেশ্যন মানে কি, হোৱাট ইজ মটিভেশ্যন, সেই বিষয়টো আমি আলোচনা কৰিম। মটিভেশ্যন শব্দটো মুভাৰ নামৰ এটা শব্দৰ পৰা উৎপত্তি হৈছে। মুভাৰ মানে হৈছে টু মুভ বা মোশ্যন। যে আমাৰ প্ৰতিজন ব্যক্তিৰ মাজতে এনেকুৱা কিছুমান শক্তি থাকে যি শক্তিয়ে আমাক কোনো এটা কাম কৰাত উৎসাহ যোগায় বা অনুপ্ৰেৰণা যোগায়। সেইকাৰণে মটিভেশ্যন আমি চিম্পলি ক'ব পাৰোঁ, ইট ইজ এ ফ'ৰ্চ, ইট ইজ এন ইনাৰ ফ'ৰ্চ হুইচ কম্পেল আছ, হুইচ পুচ আছ ফৰ ডুইং এন এক্টিভিটি। যে আমাৰ ভিতৰত থকা এনেকুৱা এটা শক্তি যিয়ে আমাক কোনো এটা কাম কৰাৰ কাৰণে উৎসাহিত কৰে বা আমাক বাধ্য কৰে, সেই শক্তিটো কোৱা হয় মটিভেশ্যন। তো ছাত্ৰ ছাত্ৰীসকল, তোমালোকে জানা যে দৈনন্দিন জীৱনত বা আমি সচৰাচৰ যেতিয়া আমি পঢ়া শুনা কৰোঁ বা তোমালোকে পঢ়া শুনা কৰা, সকলো সময়তে আমাৰ পঢ়িবলৈ মন নাযায়। কিন্তু এনেকুৱা কিছুমান মুহূৰ্ত আহে, এনেকুৱা কিছুমান সময় আহে যেতিয়া আমাৰ ভিতৰৰ পৰাই আমাক মানে টানি থাকে, পঢ়িবলৈ আমাক পুছ কৰে ভিতৰৰ পৰা। এই যিটো অৱস্থা, ভিতৰৰ পৰাই আমাক কামটো কৰাৰ কাৰণে হেঁচি থকা বা ঠেলি থকা যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো কোৱা হয় মটিভেশ্যন। আৰু শিক্ষণৰ এটা অতি গুৰুত্বপূৰ্ণ উপাদান হৈছে মটিভেশ্যন। মটিভেশ্যন ছাকচেছফুল হ'লেহে আমি শিক্ষণ সম্ভৱ বুলি কোৱা হয়, আমাৰ শিক্ষণ সম্ভৱ। মটিভেশ্যন সম্পৰ্কে বিভিন্ন
মনোবিজ্ঞানে বিভিন্ন ধৰণৰ সংজ্ঞা আগবঢ়াইছে, সেইবোৰ তোমালোকে কিতাপত চাই দুই এটা সংজ্ঞা মনত পেলাই ল'বা, মুখস্থ কৰি ল'বা। চ' মূল কথাটো হৈছে মটিভেশ্যন মানে হৈছে, মটিভেশ্যন ইজ এ ইনাৰ ফৰ্চ হুইচ কম্পেল আছ, হুইচ পুছ আছ, হুইচ ইনস্পায়াৰ আছ ফৰ ডুইং এন এক্টিভিটি। এই প্ৰক্ৰিয়াটোৰ কিছুমান গুৰুত্বপূৰ্ণ বৈশিষ্ট্য আছে, তাৰ মূল বৈশিষ্ট্যকেইটা মই আলোচনা কৰিম। চ' ফাৰ্ষ্ট কেৰেক্টাৰ ইজ মটিভেশ্যন ইজ এ ফ'ৰ্চ অফ এনাৰ্জি, যিটো অলৰেডি মই আলোচনা কৰিলোঁৱে। মটিভেশ্যন ইজ এ ছ'ৰ্চ অফ এনাৰ্জি, ইট গিভছ এনাৰ্জি টু দ্য ইণ্ডিভিজুৱেল ফৰ ডুইং এন এক্টিভিটি। কোনো এটা কাম কৰাৰ কাৰণে মটিভেশ্যনে ব্যক্তিজনক ভিতৰৰ পৰা আভ্যন্তৰীণ দিশৰ পৰাই শক্তিৰ যোগান ধৰে, আৰু সেই শক্তিৰ বলত ব্যক্তিজনে সেই কামটো কৰিবলৈ উৎসাহিত হয় বা কামটো কৰিবলৈ তেওঁ বাধ্য হয়। একচুৱেলি মটিভেশ্যন কম্পেলছ দ্য পাৰ্চন ফৰ দ্য এক্টিভিটি। ছেকেণ্ড ইজ মটিভেশ্যন ক্ৰিয়েটছ এৱাৰনেছ, ইট ক্ৰিয়েটছ এৱাৰনেছ ইন দ্য লাৰ্ণাৰ ফৰ লাৰ্ণিং। এৱাৰনেছ মিনছ ৰেডিনেছ, প্ৰস্তুতি, যে মটিভেশ্যনে ব্যক্তিজনক প্ৰস্তুত কৰি তোলে, কোনো এটা কাম কৰাৰ কাৰণে প্ৰস্তুত কৰি তোলে। অৰ্থাৎ যেতিয়া ব্যক্তিজন কোনো এটা কাম কৰাৰ কাৰণে প্ৰস্তুতি থাকিলেহে, আমি আমাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে জানা যে থণ্ডাইকৰ এটা শিক্ষণৰ নীতি আছিল ল অফ ৰেডিনেছ। দিছ দেট ল ষ্টেটছ দেট হোৱেন এ লাৰ্ণাৰ ইজ ৰেডি টু লাৰ্ণ, হি লাৰ্ণ্স মোৰ অৰ হি লাৰ্ণ্স বেটাৰ। Therefore, before learning, the student or the learner should be ready, and this readiness is brought about by motivation. Third character is motivation is universal. Eta obhirochan hoise sarbojonin prokriya, arthat মটিভেশ্যনৰ ক্ষেত্ৰত কোনো কাষ্ট, ক্ৰীড, ৰিলিজন, ছেক্স এইবিলাকৰ কথা নাথাকে। প্ৰতিজন ব্যক্তিৰে মটিভেশ্যন থাকিব পাৰে বা থাকে, বা প্ৰতিজন ব্যক্তিকে আমি মটিভেট কৰিব পাৰোঁ। মটিভেশ্যন ইজ গ'ল ডাইৰেক্টেড, ইয়াৰ এটা লক্ষ্য প্ৰণোদিত, সদায় ই লক্ষ্যত উপনীত হোৱাত সহায় কৰে মটিভেশ্যনে বা অভিৰোচনে। আমাক কি কৰে, আমাৰ যিটো গ'ল থাকে সেই গ'লটো এচিভ কৰাৰ ক্ষেত্ৰত সহায় কৰে। দেন আনাদাৰ ইম্পৰ্টেণ্ট কেৰেক্টাৰ ইজ মটিভেশ্যন ইজ ফ্লুকচুৱেটিং, মিনছ ফ্লেক্সিবল, ইট ইজ চেঞ্জেবল। মটিভেশ্যনটো আমাৰ সদায় একে হৈ নাথাকে, অৰ্থাৎ ই পৰিৱৰ্তন হৈ থাকে। এটা মুহূৰ্তত আমি যদি খুব অনুপ্ৰাণিত হওঁ বা অভিৰচিত হওঁ এটা বিষয়ৰ ওপৰত, ঠিক লগে লগে সেই মটিভেশ্যনটো আমাৰ কমি যাব পাৰে, আকৌ সেইটো আকৌ বাঢ়ি যাব পাৰে। গতিকে মটিভেশ্যন ই এনেকুৱা নহয় যে সদায় একে ৰেটতে থাকিব, মটিভেশ্যন পৰিৱৰ্তন হৈ থাকে, চেঞ্জ হৈ থাকে। দেন মটিভেশ্যন মেক্স দ্য বিহেভিয়াৰ ছিলেক্টিভ। মটিভেশ্যনে আমাক কি কৰে, আমাৰ জীৱনৰ বিভিন্ন দিশবিলাকৰ পৰা, বিষয়বিলাকৰ পৰা এটা নিৰ্দিষ্ট বিষয় আমাক ছিলেক্ট কৰি লৈ সেই বিষয়টোৰ ওপৰত কনচেনট্ৰেট কৰাত আমাক সহায় কৰে। গতিকে আমি এই আলোচনাৰ পৰা আমি দেখিবলৈ পাওঁ যে মটিভেশ্যনৰ বিভিন্ন বৈশিষ্ট্য আছে। সেইকাৰণে এই আমি চমুকৈ ক'ব পাৰোঁ এই গোটেইবিলাক সংজ্ঞা আৰু বৈশিষ্ট্যসমূহ অধ্যয়ন কৰি পেলাই আমি চমুকৈ ক'ব পাৰোঁ যে হোৱাট ইজ মটিভেশ্যন, মটিভেশ্যন ইজ এ